নমস্কাৰ জনাইছোঁ সকলোকে আৰু পুনৰবাৰ মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকক আগৰ ভিডিঅ'টোত কৈছিলোঁৱে মই এইকেইদিন কলৈকো যাব পৰা নাই আৰু ঘৰতো একো বনাব পৰা নাই, সেইবাবে ভিডিঅ'সমূহ খুব কমকৈ দিয়া হৈছে। সেইবাবে এই ঘৰত এনেই বহি আছিলোঁ, ভাবিলোঁ সৰু ভিডিঅ' এতিয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। মই মানে আচাৰ বনাইছিলোঁ, মাহঁতৰ ঘৰত যে গৈছিলোঁ যাওঁতে মানে জলকীয়া, জলফাই আৰু কৰদৈ আনিছিলোঁ আৰু সেইবোৰৰ আচাৰ বনাই থৈছিলোঁ আৰু সৰু ভিডিঅ' এটি কৰি থৈ দিছিলোঁ। ভাবিলোঁ সেইটো ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি। আৰু আমাৰ কালি 10 দিন হ'ব বৰদেউতা ঢুকুৱা আৰু পৰহি শনিবাৰৰ পৰা আমি তেল খাব পাৰিম আৰু ৰবিবাৰৰ পাছৰ পৰা আপোনালোকে ধুনীয়া ধুনীয়া ৰেচিপি দেখা পাব। আৰু বিহুততো পিঠা লাড়ু বনাব নাপালোৱে আৰু পিঠা লাড়ু বনোৱা ভিডিঅ' পাব। নতুনকৈ আকৌ ঘৰত বিহু পাতিম, সেইবোৰ ভিডিঅ' আপোনালোকে দেখা পাব। আহকচোন মই কি আচাৰ বনালোঁ আৰু কেনেকৈ বনালোঁ অকণমান চাওক ভিডিঅ'টো। এয়া জলফাইখিনি ধুনীয়াকৈ ধুই ল'লোঁ আৰু অলৰেডি অকণমান পকিছিলে জলফাইখিনি, সেইবাবে মই বেছি সময় বইল কৰিবলগীয়া হোৱা নাই আৰু অলপ দেৰি বইল কৰাৰ পাছত এনেকৈ ৰ'দত শুকুৱাব দিছোঁ। এদিন এনেকৈ মই শুকুৱাই লৈছোঁ, জলফাইখিনি পানীখিনি পূৰা শুকাই লৈছোঁ আৰু তাৰে পাছদিনাখন মই জিৰা, ধনিয়া গুড়ি এনেকৈ কেৰাহীত অকণমান গৰম কৰি লৈছোঁ। গোটা জিৰা আৰু ধনিয়া আপোনালোকে মানে নিজে ঘৰত বনাই ল'ব পাৰে মছলাখিনি, কিন্তু মই পেকেট মছলাই ব্যৱহাৰ কৰিছোঁ। আৰু নিমখ হালধিটো সানি লৈছোঁ, লগতে এই জিৰা ধনিয়াৰ গুড়িখিনিও ধুনীয়াকৈ মিহলি কৰি লৈছোঁ জলফাইখিনিত। আৰু আনফালে মই কেৰাহীত তেল গৰম কৰি লৈছোঁ আৰু এইখিনি এতিয়া আইনাৰ টেমা এটাত এনেকৈ ভৰাই ল'ব ধৰিছোঁ। যিকোনো আচাৰ মানে আইনাৰ টেমাত বনাব পাৰিলে ভাল হয় প্লাষ্টিকৰ টেমাতকৈ, সেইবাবে ডাঙৰ টেমা আছিলে মোৰ আগৰ পৰাই। এইখিনি গোটেই ভৰাই লোৱাৰ পাছত এতিয়া মানে ইয়াতে তেলখিনি ঠাণ্ডা হ'ব দিছিলোঁ। ঠাণ্ডা হোৱাৰ পাছত এতিয়া ইয়াতে ভৰাই দিলোঁ। আমাৰ ঘৰৰ সকলোৱে যিকোনো আচাৰ খাই ভাল পায় আৰু ঘৰত মই সকলোবোৰ আচাৰ নবনাওঁ, মাজে মাজে এনেকৈ বনাওঁ, কিন্তু আমাৰ কিনা আচাৰটো বহুত অনা হয় কাৰণ সকলোৱে ভাল পায় আমাৰ আচাৰ। যিকোনো আচাৰ খাই ভাল পাওঁ আমি। আৰু এইখিনি এতিয়া ধুনীয়াকৈ ভৰাই ল'লোঁ তেলৰ সৈতে আৰু তাৰ পাছদিনাখন আকৌ মই জলকীয়া যে আনিছিলোঁ মাহঁতৰ ঘৰৰ পৰাই, জলকীয়াখিনি ইয়াতে দি ল'লোঁ আৰু ৰ'দত এনেকৈ শুকুৱাব দিছোঁ। সোৱাদ লগা আচাৰ হৈছে। আপোনালোকৰ দৰে ইমান ধুনীয়াকৈ বনাব পৰা নাই, তথাপিও ভাল লাগিছে আচাৰখিনি খাই। এয়া আকৌ মই দুদিনমানৰ পাছত এনেকৈ ভিডিঅ' কৰিছিলোঁ আৰু ইয়াক গোল নেমু নিমখত এনেকৈ দি থৈছোঁ কাৰণ কেতিয়াবা প্ৰয়োজন হয়। গোল নেমুটো খুব ভাল। আৰু কৰদৈ আচাৰ বনাইছিলোঁ, কিন্তু মই ভিডিঅ' কৰা নহ'ল। এয়া কৰদৈ আচাৰ আৰু এইখিনি জলকীয়া এনেই তেল দি আৰু নিমখ দি থৈ দিছোঁ। এইখিনি বাঁহৰ গাজৰ আচাৰ, এইটো কিন্তু মই বনোৱা নাই, এইটো কিনা হয়। আৰু এয়া আমলখি এনেই অকণমান বইল কৰি কিনে নিমখ দি থৈ দিছোঁ। আৰু এইখিনি মোৰ আচাৰ। আৰু ভিডিঅ'টো যে সম্পূৰ্ণকৈ চালে তাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। আৰু যদি চাই ভাল পালে তেতিয়াহ'লে শ্বেয়াৰ কৰি দিব, লগতে নতুনকৈ চাই থকাসকলে ছাবস্ক্ৰাইব কৰি দিব। আৰু নতুন এটি ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ সোনকালে আহি আছোঁ। তেতিয়ালৈকে নমস্কাৰ।